right now, and do tune in to Duporore Rodali 92.7 Big FM at 3 o'clock. So this is my journey, and my specs are broken. Very nice. Actually, it's mom's. She's true and literally, and I am out of it. So that's why I'm going to wear. I have no other options but to wear this. So yeah, stay tuned. বিহু লাগিছে সঁচাকৈয়ে বিহু বিহু লাগিছে গাত সেইবাবে আজি স্পেচিয়েলি বিহু যিহেতু লগাইছোৱেই আপোনাৰ সৈতেও বিহু কি খবৰ হেপী বিহু আৰু মই ইয়াতে 92.7 বিগ এফএমত আহিছোঁ চ' প্লিজ লিচন টু ইট সুজিতা বা এণ্ড আই এম চ' হেপী দেট আই এম হিয়াৰ আৰু ইটছ এ ৰিয়েলি প্ৰিভিলেজ আৰু বিহু বিহুটো সকলোৰে লাগিছে সুজিতা বা আপোনাৰ বিহু বিহু লাগিছে নাই বহুত বেছি বিহু বিহু লাগিছে সকলো শ্ৰোতাকে বহুত বহুত শুভকামনা ৰঙালী বিহুৰ আৰু আজি পাহিয়ে বহুত ধুনীয়া ধুনীয়া ষ্টাইলিঙৰ কথা কৈছে ধুনীয়া ধুনীয়া ভেৰাইটিজ কাপোৰৰ কথা কৈছে ফেব্ৰিক্সৰ কথা কৈছে কালাৰ্ছৰ কথা কৈছে আৰু যদি অধিক জানিব বিচাৰিছে শুনিব লাগিব দুপৰ ৰেৰ ডালি চেষ্টা কৰিছোঁ আৰু আজিকালি চাব গ'লে শিপিনী এনেকুৱা ধৰণৰ মানে হাতৰ কামবিলাক বহুত কমি গৈছে চ' সেইকাৰণে মই নিজেই মানে হাতে কামে লাগি যাওঁ মানে বুৱবলৈ চ' সেইটো এটা বেলেগ ইণ্টাৰেষ্টিং মানে কাম আৰু বহুত কষ্টৰ কাম কিন্তু বহুত ইণ্টাৰেষ্টিং কাম আৰু মই যেতিয়া কৰি আছিলোঁ তেতিয়া মই ভাবিছোঁ যে কিমানেনো আজিকালি কাপোৰ বুব জানে চ' সেইটো যাতে মৰি নাযায় চ' সেইকাৰণে সকলোৱে এটলিষ্ট জানি থোৱাটো ভাল হয় কিন্তু যিয়ে নহওক আমাৰ বোৱা কাপোৰবিলাক বহুত কালাৰফুল ওলাইছে স্পেচিয়েলি লাইট ব্লু য়েল্ল' কালাৰ এনেকুৱা বহুত ধৰণৰ কালাৰফুল ওলাইছে আৰু আজিকালি বিভিন্ন ধৰণৰ অৰ্গেনিক ডাই ওলাইছে অৰ্গেনিক ডাই ওলাইছে সেইকাৰণে মই ভাবোঁ কি ইউটো সেইটোৱে পটককৈ একচেপ্ট কৰি লৈছে আৰু যদি মূল্যটো এতিয়া বুজি নাপাব পাৰে পিছলৈ যেতিয়া বুজি পাব সঁচাকেই মানে আৰু এবাৰ চিল্ক মাছ স্পেচিয়েলি মই এইটো ফোকাস কৰিছো যাতে মানুহে আহি মানে কনচেপ্টটো মানে ভয় নাখায় যাতে যাতে মই মানুহক যাতে সেইটো এচিয়ৰিটি দিব পাৰোঁ যে ভয় খাব নালাগে খুব ভাল কথা আমি পাহৰিছোঁ যে আৰু বিভিন্ন ধৰণৰ কথা পাতিম শুনি থাকক লাইফটো পঞ্চমত বিজ্ঞাপন ফুলক খৰাওক লাইফ বনাওক যিকোনো বজাৰত গ'লেও সেই কাপোৰযোৰ মানে দুটা দুটা পিচ পোৱাই যায় দুটা তিনিটা পিচ পোৱা যায় আৰু সকলোৱে ডিজাইনাৰ কাপোৰ এযোৰ পিন্ধিবলৈ ভাল পায় সেইটো মানে তেওঁৰ বাহিৰে কোনেও নিপিন্ধে হয় ওৱান পিচ যোনটো চ' সেইকাৰণে মই সেনেকুৱা ধৰণৰ চাদৰ বনাইছোঁ মেখেলা বনাইছোঁ যাতে তেওঁ আহি সেই এযোৰ কাপোৰ কিনিও ভাল পাব আৰু ৰিজনেবল ৰেটত এনেকুৱা এইকাৰণে দিছোঁ মানে 500ৰ পৰা ষ্টাৰ্টিং কৰি এইকাৰণে দিছোঁ যাতে তেওঁ পইচাখিনি দিও বেয়া নাপাব আৰু মোৰ মই ভাবোঁ সেইটোৱে মোৰ কাৰণে বহুত ডাঙৰ এটা আশীৰ্বাদ যাতে তেওঁ হাঁহি মুখে যাওক আৰু সেইকাৰণে মই ইমান কম প্ৰাইচত দিছোঁ আৰু লগতে বেলেগ বেলেগ ডিজাইনছ কৰিছোঁ ধৰক ঘিচাত প্লে কৰিছোঁ তাৰপিছত আমাৰ গাড়ী দিয়া কাপোৰটো বহুত ধুনীয়া আৰু মই ভাবোঁ যদি গাড়ী দিয়া কাপোৰটো ধুনীয়াকৈ এটা গাউনো বনোৱা যায় সঁচাকৈয়ে খুব ধুনীয়া আৰু যোনটো সুত মানে কষ্ট আছে আমি কাপোৰযোৰহে চাওঁ কিন্তু যেতিয়া কামখিনি একচুৱেলি যোনে বোৱে শিপিনীবিলাক কিমান কষ্ট আছে চ' সেইকাৰণে আৰু বিশেষকৈ বিহুৰ সময়ত এই মূল্যটো মানে ওলাই পৰে কাৰণ বিহুৰ সময়তে বিশেষকৈ বোৱা কাপোৰ মুগা কাপোৰ বহুত মানুহে পিন্ধে যোনটো ট্ৰেডিশ্যনেল কাপোৰ চ' সেইকাৰণে মই এইবিলাক ফ'কাছ কৰিছোঁ আৰু লগতে দামী কাপোৰো থৈছোঁ কাৰণ বিয়াৰ বতৰো আহি পৰিছে সেইকাৰণে পাটৰ ওপৰতো প্লে কৰিছোঁ মানে পাটত ধুনীয়া ধুনীয়া ডিজাইনছ প্লেইন ডিজাইনছ উকা ডিজাইন সেনেকুৱাও কৰিছোঁ যাতে চব ধৰণৰ ভেৰাইটিজ ৰাখিছোঁ যাতে তেওঁ আহিলে হয় আৰু আহি মানে মনৰ কষ্ট মনৰ পচন্দ কৰিব পাৰিব কাৰণ মানুহ বিভিন্ন ধৰণৰ থাকে চ' যাতে তেওঁ যাতে তেওঁৰ মতে যাতে হেপী হৈ যায় চ' এনেকুৱা ভেৰাইটিজ মানে মোৰ মানে কালাৰ্ছ আছে বেলেগ বেলেগ কাপোৰ বা আপুনিতো সকলোৰে ইণ্টাৰভিউ লয়েই
সো এবাৰ বিহুত আপুনিনো কি পিন্ধিব আৰু ক'ত যাব আমাক কওকচোন অ'কে মই যাম শিৱসাগৰ আৰু ৰংপুৰ নগৰ সকলোৱে জানে শিৱসাগৰত যদি এপাক নানাচো ভাল নালাগিব কিন্তু বিহু আমাৰ শ্ৰোতাসকলৰ লগতো মই চেলিব্ৰেট কৰিম কাৰণ আহি আছে আমাৰ সাত বিহুৰ সাতপুৰ আৰু লগতে অলৰেডি মই পাহিক কৈছোঁৱেই যে পাহি মই গৈ আছোঁ মোৰ কাৰণে দুযোৰমান ধুনীয়া কাপোৰ থৈ দিবা মই তোমাৰ পৰা ল'ম কাৰণ পাহিৰ ষ্টাইলিঙৰ কাপোৰ পিন্ধি মই ভাল পাওঁ মোৰ সেইটো সঁচাকৈ ডাঙৰ প্ৰিভিলেজ মোৰ কাপোৰযোৰ আপোনাক পিন্ধাব পাৰিছোঁ আৰু আপোনালোকেও আহিব আৰু চাব আৰু বিশেষকৈ কালেকশ্যনবিলাকতো চাই আছেই আপোনালোকে আৰু সুজিতা বা সেই কাপোৰযোৰ সঁচাকৈয়ে ভাল লাগিছিলে আৰু হয় আপুনি নিশ্চয় আহিব আৰু মই গামোচা বুই থৈছোঁ আপোনাৰ কাৰণে সঁচাকৈ আহিব চ' সেইকাৰণে আৰু শ্ব'টো নিশ্চয় শুনিব একদম চ' হেপী বিহু থাকিল বহুত শুভকামনা বাই বাই So yeah, my program just got over and it was really, really nice. So yeah, you listen to it in bits and pieces. So yeah, enjoy!